বৰাক বিজেপিত বিসম্বাদ, সমষ্টি পুনৰনিৰ্ধাৰণৰ খচৰাক লৈ চৰম অসন্তুষ্টি, ক্ষুব্ধ মন্ত্ৰী পৰিমল শুক্লবৈদ্য, সাংসদ ৰাজদীপ ৰয়, মন্ত্ৰী অশোক সিংহলৰ ঘৰত অসন্তুষ্ট নেতাৰ দীঘলীয়া শাৰী, সমষ্টি পুনৰনিৰ্ধাৰণৰ খচৰাক লৈ বৰাকৰ ৰাজনীতিত খলকনি, বিসম্বাদ আৰম্ভ হৈছে বিজেপিত। বিশেষকৈ জ্যেষ্ঠ বিজেপি নেতা তথা মন্ত্ৰী পৰিমল শুক্লবৈদ্য আৰু সাংসদ ৰাজদীপ ৰয়ৰ ৰাজনৈতিক ভৱিষ্যতলৈ প্ৰকাশিত খচৰাই অশনি সংকেত নমাই অনাৰ পাছত ক্ষোভৰ উদগিৰণ হৈছে বিজেপি নেতাসকলৰ মাজত। অসন্তুষ্ট ৰাজদীপ ৰয় আৰু পৰিমল শুক্লবৈদ্যই দেওবাৰে নিশা সাক্ষাৎ কৰিছিল মুখ্যমন্ত্ৰীক, কিন্তু মুখ্যমন্ত্ৰীয়ে মন্ত্ৰী অশোক সিংঘালৰ লগত আলোচনা কৰিবলৈ পৰামৰ্শ দিয়াৰ পাছত দেওবাৰে অশোক সিংঘালৰ ঘৰত অনুষ্ঠিত হয় ৰুদ্ধদ্বাৰ বৈঠক। মন্ত্ৰী পৰিমল শুক্লবৈদ্য, সাংসদ ৰাজদীপ ৰয়, বিধায়ক কৌশিক ৰয়, বিধায়ক মিহিৰকান্তি সোম উপস্থিত থাকে এই বৈঠকত। কিন্তু মন্ত্ৰী অশোক সিংঘালে মানি ল'ব নোখোজে বৰাক বিজেপিত অসন্তুষ্টিৰ কথা। কিন্তু মন্ত্ৰীজনে ক'ব নোৱাৰিলে অসন্তুষ্টি নথকাকৈ কিয় হৈছে এই বৈঠক, কিয় বৰাকত আসন হ্ৰাস কৰি দিয়া হৈছে, সেই কথাৰো স্পষ্ট উত্তৰ দিব নোৱাৰিলে মন্ত্ৰী অশোক সিংঘালে। নহয় নহয়, ক'তো খুব নাই, আপোনালোকে ক'ত খুব নাই, আহিছে খুব আহিছে, মই কি কৈছোঁ যে খুব হৈছে, কিন্তু খুব হোৱাৰ কাৰণটোতো কি আছে এইটো চাব লাগিব। নহয় কি কাৰণটো আপোনালোকে মোক জনাব লাগে না, আপোনালোকেহে সাংবাদিক, খবৰটো আপোনালোকৰ তাতে প্ৰথম আহে, আমাৰ তাতো খবৰ আহোঁতে টাইম লাগে, আপোনালোকৰ ছেটেলাইট চেনেল আছে, তাতে ক'লে ইয়াতে কথা পটকৈ পাই যায়, আমাৰ তাতো ৰিপৰ্ট আহিব, ডি চি এ মানে ৰিপৰ্ট সংগ্ৰহ কৰিব, এছ পি এ ৰিপৰ্ট সংগ্ৰহ কৰি পঠাব, লিখিব, আমাৰ তাত আহিব, পুতাব হওঁতে আমাক তাতো এসপ্তাহ লাগিব, আপোনাৰ তাত ৰিপৰ্ট আহোঁতে 5 ছেকেণ্ড লাগে, তে আপোনালোকে কওক মোক কি কিয় প্ৰতিবাদ হৈ আছে। সেই 15টা সমষ্টিত 13টা কৰি দিয়া হ'ল, জনসংখ্যাৰ অনুপাত, জনসংখ্যা কিমান বৃদ্ধি পাইছে, তাৰপিছত ইলেকশ্যন কমিশ্যন আহিব ইয়াত অসমলৈ, এতিয়া ক্লেইমছ এণ্ড অবজেকশ্যনৰ সময় চলি আছে, প্ৰতিবাদ কিয় কৰিব লাগে, মই এটা কথা বুজা নাই, কাবাৰ যদি ইলেকশ্যন কমিশ্যনৰ প্ৰস্তাৱৰ ওপৰত কিবা পচন্দ হোৱা নাই বা কিবা অভিযোগ আছে, কিবা আপত্তি আছে, তেখেতসকলে লিখিত আকাৰে ইলেকশ্যন কমিশ্যনক দিলে হ'ল। আনহাতে সংবাদ মাধ্যমৰ সন্মুখত স্পষ্ট একো ক'ব নোৱাৰিলেও সাংসদ ৰাজদীপ ৰায়ৰ ভাষ্যত ওলাই পৰিল চৰম অসন্তুষ্টিৰ কথা। সাংসদগৰাকীৰ মতে ভেলি ৰাজনীতিৰ এতিয়া দিন নাই, বৰাক ব্ৰহ্মপুত্ৰ কৰি বহু ক্ষতি হৈছে বৰাকৰ, সমগ্ৰ অসমৰ কথা চিন্তা কৰি প্ৰস্তুত কৰা হৈছে খচৰা। বৰাকৰ বিজেপিৰ স্থিতি একেই আছে, অল লিডাৰ্ছ ফ্ৰম বৰাক ভেলি, চি এম ছাৰৰ লগত টাচত আছে, চি এম ছাৰৰ যিবোৰ বক্তব্য আছে এইটো আমি সকলোৱে জানো, আমি আগতেও মিটিং হৈছে, আজিও মিটিং হৈছে, মানে যোৱাকালিও মিটিং হৈছে, আপোনালোকে এইটো চিন্তা নকৰিব, যিটো ড্ৰাফ্ট ৰিজলিউশ্যন হৈছে তাত মেজৰ কোনো ডিছকণ্টেণ্ট আছে বুলি মই নাভাবোঁ, এটা দুটাকে এইটো থাকিব পাৰে, আৰু এইটো অল এডজাষ্টেবল আছে, এতিয়াও ফ্লুইড ছিটুৱেশ্যন আছে, 11 তাৰিখলৈ আমি জানো যে ক্লেইমছ এণ্ড অবজেকশ্যন ছাবমিট কৰাৰ টাইম আছে, তাৰপিছত মষ্ট প্ৰবেবলি ইলেকশ্যন কমিশ্যনৰ মানুহবোৰ আহিব, সবৰ লগত কথা পাতিব, তাৰপিছত ফাইনেল ৰিজলিউশ্যন, ফাইনেল ড্ৰাফ্টটো ওলাব, এইটো আমি দুটা উপত্যকা কৰি দেখি মেলি ৰাজনীতি বহুত দিন আমি কৰিছোঁ, অসমৰ উন্নতি হোৱা নাই, এতিয়া এই ভেলি ৱাইজ ৰাজনীতি কৰাৰ ঊৰ্ধত উঠি পেলাই আমি অসমৰ যাতে ছেফটি, ছিকিউৰিটি, ডেভেলপমেণ্ট, উন্নয়নৰ ৰাজনীতি হয় এইটোৰ কাৰণে আমাৰ চাব লাগিব। বৰাকৰ আন এগৰাকী বিধায়ক কৌশিক ৰায়ো উপস্থিত অশোক সিংঘালৰে হোৱা বৈঠকত। কৌশিক ৰায়ৰ মন্তব্য কথা কি ভাবে, দুখন আসন কমিছে, আসন কমাটো ডাঙৰ কথা নহয়, কিন্তু কিবা ভাবি চিন্তি কৰিছে, আমি ইয়ে কৰিছোঁ, মুখ্যমন্ত্ৰী আমি লগ কৰিম আহি, এবং এইটো মুখ্যমন্ত্ৰীৰ অকলে বিষয় নহয়, এইটো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই কৰিছে, তো কিয় ছিটটো কমিছে, কি আছে সেইটো অলপ গম পাই তাৰপিছত সেইটোৰ ওপৰত আনন্দিত নহয়, আপোনালোক বৰাকৰ ছিট কমাৰ কাৰণে আনন্দিত নহয়, আপুনি আনন্দিত নহয়, আমি কিন্তু আমি ছিটটো কিয় কমিছে সেইটো জানিব লাগে। শিৱসাগৰ জিলাৰ পৰা আমগুৰি সমষ্টি কৰ্তন কৰাক লৈ ক্ষুব্ধ অগপ বিধায়ক প্ৰদীপ হাজৰিকা। প্ৰদীপ হাজৰিকাইও সাক্ষাৎ কৰিলে মন্ত্ৰী অশোক সিংঘালক। প্ৰদীপ হাজৰিকাৰ মন্তব্য, অগপৰ দলীয় মজিয়াত আলোচনা হৈছে সমগ্ৰ বিষয়টো, সমষ্টিৰ মানুহৰ যিখিনি তেওঁলোকে প্ৰটেষ্ট কৰিব লাগে সেইখিনি তেওঁলোকে জানুৱালি কৈছে, আৰু আমি ইয়াত পাৰ্টীত কথা পাতি আছোঁ, অগপ সন্তুষ্ট নে এইটো আমি পাৰ্টীত কথা পাতি আছোঁতো, এতিয়া কাৰণ খচৰাহে দিছে সেইটো কাৰণে। মুঠতে খচৰাক লৈ বিজেপি আৰু অগপৰ ভিতৰচৰাত ধুমুহাৰ গতিৰ সৃষ্টি হৈছে বিসম্বাদ, অসন্তুষ্টি, কিন্তু মুখ্যমন্ত্ৰীৰ ধমক খাই সংবাদ মাধ্যমৰ সন্মুখত মুখ খোলা নাই অসন্তুষ্ট বিধায়কে। কিন্তু এইখন খচৰা মতে যদি সমষ্টি পুনৰ নিৰ্ধাৰণ হয় তেন্তে বিসম্বাদে যে নতুন ৰূপ ল'ব সেয়া নিশ্চিত। ব্যুৰো ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।